ଯଦି ଆପଣ ପୂର୍ବରୁ ଓ ଡବଲ୍ଏସ୍ସି ଅଣ୍ଡରରେ କୌଣସି ବି ଏକ୍ଜାମ ପାଇଁ ଆପେୟର୍ କରିଛନ୍ତି ଆଉ ଆସିଥିବା ଭ୍ୟାକେନ୍ସି ପାଇଁ ଆବେଦନ କରିବାକୁ ଚାହୁଁଛନ୍ତି ଆପଣଙ୍କୁ ଏଠାରେ ପ୍ରଥମେ ରିରେଜିଷ୍ଟ୍ରେସନ କରିବାକୁ ପଡ଼ିବ ତା'ପରେ ଫ୍ରେଣ୍ଡସ୍ ଆପଣ ଅନଲାଇନ୍ ଆବେଦନ କରିପାରିବେ ଆଜିର ଭିଡ଼ିଓରେ ମୁଁ ଆପଣମାନଙ୍କୁ ରିରେଜିଷ୍ଟ୍ରେସନ ସହ ଅନଲାଇନ୍ ଆପ୍ଲିକେସନର କମ୍ପ୍ଲିଟ୍ ପ୍ରୋସେସ୍ଟି ଦେଖାଇବି ତେଣୁ ଫ୍ରେଣ୍ଡସ୍ ନିର୍ଭୁଲ ଭାବରେ ଅନଲାଇନ୍ ଆବେଦନ ପାଇଁ ଆପଣ ଏଇ ଭିଡ଼ିଓଟିକୁ ବିନା ସ୍କିପ୍ରେ ଶେଷ ପର୍ଯ୍ୟନ୍ତ ଦେଖନ୍ତୁ ତେବେ ଭିଡ଼ିଓରେ ଆଗକୁ ବଢ଼ିବା ପୂର୍ବରୁ ଆପଣମାନଙ୍କୁ ଗୋଟିଏ ଛୋଟ ରିକ୍ୱେଷ୍ଟ ভিডিঅ'টি ভাল লাগিলে লাইক কৰিবয়াৰ কৰিব আৰু যদি আপোনাৰ এই চেনেল নো অলপ আগুকু এমি নোৱাৰডেট পাই আপোনাৰ এই চানেলটোক সবসক্ৰাইব কৰোঁ আৰু পাখেৰে নোটিকেশ বেলটো দবাই অল ৰখু তাৰপিছত ফ্ৰেণ্ডছ আৰম্ভ কৰিব আজিৰ ভিডিঅ' দেখোন আছিল ভাকেন্সি অনলাই আবেদন কৰিব হ'লে আপোনাৰ নিজৰ মোবাইল কি কম্পুটৰ ব্যৱহাৰ কৰি পাৰি দুইটি একপৰাই প্ৰচেছ চেম ৰ তেন্তে যদি আপোনাৰ মোবাইল আপ্লাই কৰি গুগল ক্ৰম ব্ৰাউজৰ ব্যৱহাৰ কৰোঁ আৰু তাৰ ডেসটপ মোৰটোক অন কৰি নি তাপেৰে ফ্ৰেণ্ড এই ভিডিঅ'ৰ ডেছক্ৰিপচন আপোনাক ডবল এছ চি ৰ অফিচিয়েল ৱেবছাইটৰ লিংকটি মিলি যাব আপুনি সেই লিংক উপৰি ক্লিক কৰোঁ

লগ ইন এই বটন উপ ক্লিক কৰিব লগ ইন বটন উপ ক্লিক কলপেৰে লগ ইন পেজ টি এইপৰি খি যাব এঠাইত আপোনাৰ নিজৰ ৰেজিষ্টৰ্ড ইউজৰ নেম মোবাইল নম্বৰ কি মেল আই ডি যি গোটেইক এই উপৰ বক্সে টাইপ কৰিবে তাৰপৰা তলপটোক ৰছাৰ্ড আপোনাৰ পাছ টি এই বক্সেৰে টাইপ কৰি নেবেবে তাৰপিছত নেক্সট ৰপচা আপোনাৰ কাপচা টি এই বক্সৰে টাইপ কৰিব লেটৰ নম্বৰৰ কম্বনেচন ৰূপে আপোনাৰ কাপচা টি এঠাই টাইপ কৰি নেবেৰ

আপোনাৰ এই লিংক উপেৰে ক্লিক কৰোঁ ক্লিক কলপেৰে ফ্ৰেণ্ড এইপৰি অপশন গুড়িক খুলি যাব এঠাইৰে প্ৰথম অপচন টি ৰি ৰেজিষ্ট্ৰেচন ফৰ নিউ পোষ্ট আপোনাৰ এই লিংক উপেৰে ক্লিক কৰোঁ ক্লিক কলপেৰে এমি এক পেজ টি খুলি দেখন্ত আপোনাৰ ৰেজিষ্ট্ৰেচন সময়ত যি ইমেল আই ডি মোবাইল নম্বৰটি থাকিব তাৰ এঠাই শ' কৰি থৈ আপোনাৰ এই ইমেইল আই ডিম মোবাইল নম্বৰক নি আছিল ভাকেন্সি ৰেজিষ্ট্ৰেচন কৰিবলৈ চাওঁ যে আপোনাৰ এঠাই ডাণ পটে প্ৰ'চিড বটন ক্লিক কৰোঁ বাকী যদি আপোনাৰ ইমেল আই ডি মোবাইল নম্বৰ টি চেঞ্জ কৰিবলৈ চাওঁ আপোনাৰ এপেপ দেখোন ক্লিক ইয়াৰ ইফ য়ু ৱাণ্ট টু চেঞ্জ ইয়'ৰ ইমেল আৰু মোবাইল নম্বৰ এইপৰি অপশন টি অঁ আপোনাৰ এই বক্সটোক ক্লিক কৰিব ক্লিক কলপে দেখোন আপোনাৰ নোৱা ইমেল আই ডি টি আপোনাক এঠাই দাবু পাৰিব তাৰপৰা আপোনাৰ নোৱাৰ মোবাইল নম্বৰটোক এঠাইৰে দেউটিয়াক ডিটেইলছক আপোনাক এঠাইৰে ডাণ পটে ভেৰিফাই কৰিব পাৰিব ভেৰিফাই কৰি চাৰিলা পাৰে আপোনাৰ প্ৰ'চিড বটন উপ ক্লিক কৰোঁ

দুই নম্বর সিএলের রয়েছে কম্বাইন্ড রিক্রুটমেন্ট এক্সামিনেশন অফ ডিফরে পোস্ট হ্যাভিং ফিজিক্যাল মেজরমেন্ট অ্যান্ড ফিজিক্যাল এফিসিয়েন্সি টেস্ট আপনার এই অপশনটি ক্লিক করবে তাপরে ফ্রেডস এই পরে অপশনগুলো খোলে যাব প্রথমে রয়েছে হ্যাভ ইউ বিভাইড ফ্রম আপিরিং আপনার এখানে নো র এই অপশন উপরে ক্লিক করবে তাপরে নেক্স রয়েছে আর্ ইউ প্রেজে ইন গভর্ণমেন্ট সর্ভিস যদি আপনার বর্তমান সময়ের কোণে গভর্নমেন্ট সরিসের অনেক আপনার এখানে ইয়েস উপরে ক্লিক করবে ইয়েছ উপ ক্লিক কলাপেৰে দেখন্তু এন অ' চি ৰৰ ষ্টাটছ আপোনাক মগা হেৰি যদি আপোনাৰ পাখে এন অ' চি অ ফ্ৰেণ্ডছ আপোনাৰ এঠাই আভেলৰ এই অপচন উপে ক্লিক কৰবে যদি আপোনাৰ আপ্লাই কৰিপ্লাইডৰ এই অপচন উপে ক্লিক কৰোঁ বাকী যদি আপোনাৰ এই পৰ্যন্ত এন' চি পাই আপ্লাই কৰি নাহি আপোনাৰ এঠাইৰে এই অপচন উপে ক্লিক কৰি নেবে তে ফ্ৰেণ্ডছ মই এঠাই আৰ্ প্ৰেজেণ্ট ইন গভমেণ্ট চৰ্ভ এই এই অপচনক নোপি তাপেৰে ফ্ৰেণ্ড নেক্সট ৰজি টিক ফ্ৰম দি ফলইং আজ আকেন্সিং আপোনাক ওড়ীয়া কৈ পাৰ দৰকাৰ পঢ়ি পাৰোৱা দৰকাৰ আৰু লিখি পাৰিব দৰকাৰ এই তিনোটি এক অপশন আপোনাৰ টিক হৈ থকা দৰকাৰ তাপেৰে নেক্সট ৰৈছিল চিলেক্ট ফ্ৰম দি ফলইং অাংজ এলিজিবিলিটি ষ্টাণ্ডাৰড আছে এই ভেকেন্সীপাই আপোনাৰ এজ এ লাংজ সবজেক্ট যে কোনো ষ্টাণ্ডাৰডেৰে মই পাছ কৰি থোৱা আৱশ্যক আপোনাৰ আপোনাৰ এঠাই চিলেক্ট কৰি নেবে ফ্ৰেণ্ডছ মই এঠাই পাৰ মেট্ৰিকুলেচন ইকুৱেলাণ্ট এক্সামিনেচন এই অপশন টিক ক্লিক কৰি তাপরে নেক্সট রয়েছে সিলেক্ট ইউ জেন্ডর এ আপনার অটোমেটিকা ফিল অপ হয়ে আসব তা সিলেক্ট ক্যাটেগরি রয়েছে ফ্রেন্ডস আপনার ক্যাটেগোরিটি এখানে অটোমেটিকা সিলেক্ট হয়ে আসি তাপরে নেক্সট রয়েছে স্পেশাল ক্যাটেগরি যদি আপনার কোশেষ স্পেশাল ক্যাটেগো বিলং করছেন আপনার ক্লিক করে নবে তা নট রয়েছে দেখুন সিলেট ডেট অফ বার্থ এখন অটোমেটিকা ফিল অপ হয়ে তাৰপৰা তাৰ ডাণ পট্ক ৰ বয়স বয়সটি এক জানুৱাৰী দুই হাজাৰ চৌবিছ সুদ্ধা কেতিয়া হ'ল ফ্ৰেণ্ডছ তাহে শ' কৰাৰ ডাণ পট্টিক ৰ ফিজ টু বি পেড আছিল ভাকেন্সি আপোনাক কোনিজাম ফি দাব পাৰিব নাই জিৰ' ৰৈ থাকিব ফ্ৰেণ্ডছ এঠাইৰেপৰা নেক্সট ৰচি আপোনাৰ না আপোনালোক বাপাংৰ না আপোনাৰ মা এইবোৰ ডিটেইলছ অট'মেটিকা এঠাই ফিল অপ হৈ আছে তাৰপৰা তাৰ তলপটোক ৰটৰ ইমেল ইমেল আই ডি আপোনাৰ অট'মেটিকা ফিলপ হৈ আছে মোবাইল নম্বৰটি আপোনাৰ অট'মেটিকা ফিল অপ হৈ আছিল লগ ইন য়ুজৰ নেম ৰ ফ্ৰেণ্ড এই আপোনাৰ অট'মেটিকা ফিল অপ হৈ আছিল তাৰপৰা দেখন্তু নেক্সট ৰজি ৰেজ চিগনেচৰ আপোনাৰ যি চিগনেচৰ ৰেজ্ৰেচন সময়ত অপলোড কৰি থাকে ফ্ৰেণ্ড তাহ এঠাই অট'মেটিকা অপলোড হৈ আছিল বাকী যদি আপোনাৰ এঠাই আপোনাৰ নিজৰ চিগনেচৰ টু চেঞ্জ কৰি পাৰি তলপি অপচন দিয়া যাইছিছ ক্লিক হিঅৰ ইফ্ফু ৱাণ্ট টু চেঞ্জ দি চিগনেচৰ আপনার নিজের মোবাইল কিংবা কম্প্যুটর যে লোকসন নিজের সিগনেচরটি স্কান করে রাখছেন তা এখানে দেখুন ক্লিক কলাপরে চুজ ফাইল বটন উপরে ক্লিক করে তাকে আপনার সিলেক্ট করেবে তবে সিগনেচর অপলোড করা ফাইল ফর্মারটি দিয়েছে জেপি জি পিএন জি কিংবা জেপি জি ফাইল সাইজটি রয়েছে কোডি কবি রু কেবি। কবি তবে ফ্রেন্ডস মো এখানে এই সিগনেচরটি অপলোড করা চাও নাই। তেম এই অপশনটি এখানে অনচেক করি নেক্সট রয়েছে থম ইম্প্রেসন

তাপেৰে এইপৰি পপ মেচেজ টি আছে ডি ৱান টু প্ৰিভিউ ৰেজিষ্ট্ৰেচন আপোনাৰ এঠাই অ'কে বটনাৰে ক্লিক কৰোঁ অ'কে বটনাৰ ক্লিক কলপেৰে ফ্ৰেণ্ড আপোনাৰ ৰেজিষ্ট্ৰেছন প্ৰিভিউ পেজ টি এই খুলি যাব আপোনাৰ নিজৰ ডিটেলছ গুড়ি থৰটে ভেৰিফাই কৰি নেবেব ফ্ৰেণ্ডছ যদি আপোনাৰ প্ৰ'ভাইড কৰিটেলছৰ কিছু কৰেকশ্যন দৰকাৰ পঢ়ুচোন পেজৰ তলপটুকু ৰ এডিটৰ বটন আপোনাৰ য়ুজ কৰি নিজৰ ডিটেলছে কৰেকশ্যন কৰি পাৰিব বাকী যদি আপোনাৰ প্ৰ'ভাইড কৰিটেলগ এঠাই ঠিক ৰ দেখোন তাৰ বাম পটুকু ৰ বটন আপোনাৰ এই সব্মিট বটন উপ ক্লিক কৰিবে চব্মিট বটন উপ ক্লিক কলপেৰে ফেণ্ডছ আপোনাৰ ৰেজ্ৰেচন ৰিপোৰ্টিএফ ৰূপে ডাউনলোড হৈ যাব দেখোন ৰেজ্ৰেচন ৰপৰ্ট এইপৰি গোটেই পেজৰ ৰেজ্ৰেচন ৰিপোৰ্ট তাৰপৰা ফেণ্ডছ আপ্লিকেশ্যন প্ৰে আগ বঢ়িব দেখোন পূৰ্ব পেজ আপোনালোক বাম পটুকু গো টু হোমৰ এক বটনী দেখাওবো আপোনাৰ এই গো টু হোম বটন উপ ক্লিক কৰোঁ গো টু হোম বটন উপরে ক্লিক কলাপরে ফ্রেডস মেইন ড্যাশবোর্ড পেজটি এই পরে খোল এখানে আপনার মানে দেখিপুরে আঠার বিভিন্ন স্টেপগুলো কমপ্লিট করি আমার রেজ্রেসন ডিটেলসর স্টেপটি এখানে কমপ্লিট হয়ে সারি টিক চিহ্নটি ডাণ পটুকু লাগিয়ে সারি বাকি অন্যান্য সমস্ত স্টেপগুড়ি আমি এখানে কমপ্লিট করা যেমি গোটি স্টেপ এখানে কমপ্লিট হব ফ্রেডস তা ডাকণপটুকুকুকুকুক এরিক চিহ্ন লাগি যেক্স স্টেপটি অিভিউ রেজিজ্রেসন স্টেপ

তাপেৰে মেইন ডাছপোৰ্ট পেজ টি এমি আ খুলি যাব আপোনাক দেখি পাৰিব প্ৰিভিউ ৰেজ্ৰেছৰ ষ্টেপটি আমাৰ এঠাইৰে কমপ্লিট হৈছাৰিছে নেক্সট ৰৈছে ডকুমেণ্ট ডিটেলছৰ ষ্টেপ এই ডাঙপু আপোনাক প্ৰভাইভ ডকুমেণ্ট ডিটেলছৰ এক বটনী দেখাওক আপোনাৰ সেই প্ৰাইড ডকুমেণ্ট ডিটেলছৰ বটন ক্লিক কৰোঁ ক্লিক কলপেৰে পপা মেছেজ আপোনাৰ এইকে বটন উপ ক্লিক কৰোঁ অ'কে বটন উপ ক্লিক কলপেৰে ফ্ৰেণ্ডছ নেক্সট পেজ টি এইপৰি খাব এঠাই আপোনাক দেখি পাৰিব প্ৰ'ভাইড আই ডি প্ৰুফ ডিটেলছ চেকচন অৰ্ডাৰ আপোনালোকৰ ডিটেইলগুক অট'মেটিকা ফিলপ হৈ আছে ৰেজ্ৰেছন সময়ে আপোনাৰ যি ডিটেইলছ দি থাকিব ফ্ৰেণ্ডছ তাৰ ফিল আছে সেইপৰি প্ৰাৰ্টিফিকেট ডিটেইলছ ৰ অট'মেটিকা ফিলপ হৈ আছিল এই পেজ্ৰ আপোনাক কিছু কৰিবা পটে দেখন্তু সবমিটৰ বটন ৰ আপোনাৰ এই সবমিট বটন উপ ক্লিক কৰোঁ তাৰপৰা এইপৰি পেজ টি খাব এইাৰে আপুনি দেখি পাৰিব আডেট চক্সেছুল মেছেজ টিচাৰিছে তলে আপোনাৰ ডিটেইলগুড়িক দিয়া হৈছিল ফ্ৰেণ্ডছ যদি আপোনাৰ প্ৰ'ভাইড কৰি ডিটেলছৰে কিছু কৰেকশ্যন কৰিবঠাৰে ডাণ পুটুক এডিট অপশন অঁ আপোনাৰ তাক কৰি তাক কৰেক কৰি পাৰিব আও যদি আপোনাৰ প্ৰ'ভাইড কৰি সমস্ত ডিটেইলগড় এঠাই ঠিক ৰ দেখোন উপৰক ৰ কনফৰ্মৰ বটন আপোনাৰ এই কনফৰ্ম বটন উপ ক্লিক কৰোঁ তাৰপৰা এইপৰিজ টি আছে আপোনাৰ এঠাই অ'কে বটন ক্লিক কৰো

অ'কে বটন উপ ক্লিক কলপেৰে ফ্ৰেণ্ডছ দেখন্তু এইপৰি পেজ টি খুলিঠাৰে আপোনাক দেখি পাৰিব আপ্লিকেশন টি চক্সেছু চব্মিট কৰিবকৈ এঠাই আমাক বিভিন্ন ষ্টেজ গুড়ি কমপ্লিট কৰিব পাৰিব প্ৰথমে ৰজি পৰ্চনাল ডিটেইলছৰ পেজ তাৰপৰা ফিজিকা মেজৰমেণ্ট ডিটেইলছ ৰকেন্সি আপোনাক ফিজিকা মেজৰমেণ্টগুড়িক ফিলপ কৰিব পাৰিব তাৰপৰা আড্ৰেছ ডিটেলছ ৰ কাালিফিকেশ্যন ডিটেলছ ৰণ্টৰ প্ৰিফেৰেচ চুজ কৰিব পাৰিব তাৰপৰা মিছলানেছ ডিটেলছ ৰ অপ্ল' ডকুমেণ্ট ডিটেলৰ চেকচন ৰটেকিং ৰচি এমি আমি বিভিন্ন চেকচন এঠাই কমপ্লিট কৰা তেন্তে ফ্ৰেণ্ডছ এই পেজ টি হ'ল আপোনাৰ পৰ্চনাল ডিটেইলছৰ পেজ ৰেজ্ৰেচন সময়ত সমস্ত ডিটেইলগড় এঠাই আপোনাৰ ফিলপ হৈ আছে বাকী এই পেজৰ আপোনাক অন্য় কিছু ডিটেইলছ ফিলপ কৰিব পাৰিব যেমিতিক দেখোন পেজৰ তলপটোক ৰেক্ট মেৰিটাল ষ্টাটছ আপোনালোকৰ মাৰিটাল ষ্টাটছ ফিলপ কৰি নেবেবে ফ্ৰেণ্ডছ

মিনিমম ৰসটি এইট চেণ্টিমিটৰ আপোনাৰ হাইট টি আপোনাৰ এঠাইৰে টাইপ কৰি নেবেব ফ্ৰেণ্ডছ ৱান ছিক্সটি এইট চেণ্টিমিটৰ কিভৱ আপোনাৰ এঠাইৰে টাইপ কৰিবাণপটোক ৰখি এণ্টৰিয়ৰ ৱেট ইন কে জি আপোনাৰ নিজৰ ৱেট টি এঠাই টাইপ কৰি নে ৱেট টি মিনিমম দিয়া হ'ব ফিফ্টি ফাইভ কেজি ফ্ৰেণ্ডছ আপোনাৰ আপোনাৰ এঠাইৰে ৱেটি টাইপ কৰি নেবেব তাপেৰে নেক্সট অঁ এণ্টৰিয়ৰ অন এসপেণ্ডেড চেষ্ট মেজৰমেণ্ট

মেজরমেন্ট যেমন আপনার কহিলি পাঁচ দি এক্সপেনশন দিয়ে ফ্রেডস আপনার অনএক্সপ্যেড চেষ্টার এক্সপ্যাণ্ডেড চেষ্ট্র মেজরমেন্টটি আপনার ফাইভ সেমিটর হোটুক দরকার তেমনি ফ্রেডস আপনার আকর্ডিংলি এখানে ফিল অপ

তলপটোক ৰচি ৰিছেটৰ বটন আপোনাৰ ৰিছেট বটন ইউজ কৰি তাক কাৰেক্ট কৰি পাৰিব আৰু যদি ফ্ৰেণ্ড আপোনাৰ আড্ৰেছ টি এঠাৰে ঠিক ৰ আপোনাৰ এই তলপটুকু থকা চেপ বটন উপ ক্লিক কৰিবে ক্লিক কলা ফ্ৰেণ্ড দেখোন নেক্সট আপোনাক তলপটে থোৱা নেক্সট ষ্টেপৰ বটন উপ ক্লিক কৰিবক পাৰিব তাৰপৰা ফ্ৰেণ্ড এইপৰি পেজি খুলি যাব এই হ'ব আপোনাৰ ক্ৱাফিকেশ্যন ডিটেইলছৰ পেজ এই পেজৰ আপোনাৰ ক্লাফিকেশ্যন ডিটেইল অট'মেটিকা ফিলপ হৈ আছিল প্ৰথমে ৰখি টেনথৰ ডিটেলছ तेरे फ्रेंड्स मुझे आप रखे देखो ये पेज्रेक प्रत्येक डिटेल को आपत भेरीफाइक करनेसन हिसाब से सब सठिक भाव फिलअप होना आपड़ा देखने फ्रेंड्स तापर तलपट को देखते एक अप्शन टी अच्छी फर टेन्थ एच एस सी और इक्वेलेट मार्क्स आप अपस टी क्लिक करेंगे फ्रेंड्स डाण पट को रही सेब बटन आप सेव बटन क्लिक करेंगे देखना नेेक्ट पेज आपको निजर प्लस फिलअप পেজে থকা সমস্ত ডিটেইলগুক ভেৰিফাই কৰি নেবেব ফ্ৰেণ্ডছ কেও অপছন আপোনাৰ ফিলপ হৈ থাই পাৰে কেওটা আপোনাৰ ফিলপ হৈ নেণ্ডছ তাক আপোনাৰ থৰ টে ভেৰিফাই কৰি নেবেব তাৰপৰা ফ্ৰেণ্ডছ পেজৰ তলপটোক ৰভ্ৰ বটন আপোনাৰ এই চেভ বটন উপ ক্লিক কৰোঁ প্লছ টু ৰটেলছ পৰে দেখন্ত নেক্সট আপোনাক প্লছ থ্ৰী ডিটেইলছ সেই ফিলপ কৰিব পাৰিব প্ৰথমে ৰচিছে চিলেক্ট ডিচপ্লিন্ন আপোনাৰ নিজৰ ডিচিপ্লিনটো এই চিলেক্ট কৰি নেবে তাৰপৰা এতিয়া ডাঙৰ পিটু ৰ কাালিফিকেশ্যন আপোনাক হিচাপে চিলেক্ট কৰিব ফ্ৰেণ্ডছ

পাৰ্চেণ্টেজ টি আপোনাৰ অট'মেটিকা কা্লুলেট হৈ আজিব ফ্ৰেণ্ডছ তাৰ ডাঙৰ পটু ৰং ডিভিজন আপোনাৰ নিজৰ ডিভিজনটি এই কৰক তাপেৰে নেক্সট ৰজি দেখোন ফৰ প্লছ থ্ৰী বেচিলৰ ডিগ্ৰী মাৰ্ক চিকোড আপোন এই অপচন টি ক্লিক কৰিবে তাপেৰে নেক্সট ৰৈছে এণ্ট্ৰ ছাৰ্টিফিকেট নম্বৰ ৰেজ্ৰেচন নম্বৰ কি নম্বৰ যে কোনো গোটেইক আপোনাক এই বক্সে টাইপ কৰিব পাৰিব সেইপৰি তল বক্সেৰে আপোনাৰ নিজৰ মাৰ্কচিট নম্বৰ ৰেজিষ্ট্ৰেচন নম্বৰ কিৰিয়েল নম্বৰ যে কোনো গোটেইক এঠাইৰে টাইপ কৰি নেব আপোনাৰ নিজ হিচাপে এঠাইৰে ডিটেইলগুক ফিল অপ কৰি নেবেবে তেপে ফ্ৰেণ্ডছ দেখোন এঠাই আপোনাক নিজৰ গ্ৰাজুচন চাৰ্টিফিকেটটো অপলোড কৰিব পাৰিব চুজ ফাইল বটন উপ ক্লিক কৰি আপোনাৰ নিজৰ মোবাইল কি কম্পুটৰ যে লোকেচন নিজৰ চাৰ্টিফিকেট টি ৰখি তাকে অপলোড কৰি নেবে দেখোন পি ডি এফ ফৰ্মট্ৰ আপোনাক কেৱল নিজৰ চাৰ্টিফিকেট টি অপলোড কৰিব পাৰিব চাইজ দিছ হণ্ড্ৰেড কে বি ফাইভ হণ্ড্ৰেড কে বি এই চাইজ ভিতৰত আপোনাক নিজৰ ଗ୍ରାଜୁଏସନ୍ ସାର୍ଟିଫିକେଟ୍ଟିକୁ ଅପଲୋଡ଼୍ କରିବାକୁ ପଡ଼ିବ ତେବେ ଫ୍ରେଣ୍ଡସ୍ ଏହି ପେଜ୍ରେ ଥିବା ସମସ୍ତ ଡିଟେଲ୍ ଗୁଡ଼ିକୁ ଫିଲ୍ଅପ୍ କରିସାରିଲା ପରେ ଦେଖନ୍ତୁ ଡାହାଣପଟକୁ ରହିଛି ସେଭ୍ର ବଟନ୍ ଆପଣ ଏହି ସେଭ୍ ବଟନ ଉପରେ କ୍ଲିକ୍ କରିବେ সেই বটন উপ ক্লিক কলপেৰে ফ্ৰেণ্ডছ দেখন্তু এইপৰি পেজ টি খুলি পূৰ্ব ষ্টেপ আপোনাৰ যি কালিফিকেশ্যন ডিটেইলগড় ফিল অপ কৰি তা এঠাই শ' হ'ব তাৰপিছত ফ্ৰেণ্ডছ আপোনাৰ চাহিলে এঠাই ডিটেইলছ গুড়িক কাৰেকচন কৰি পাৰি এডিট অপশন আপোনাক মিজিব ফ্ৰেণ্ড আপোনাৰ এই এড অপশন ইউজ কৰি তাক কাৰেক্ট কৰি পাৰিব আৰু যদি ফ্ৰেণ্ড আপোনাৰ প্ৰ'ভাইড কৰি সমস্ত ডিটেইলগড় ঠিক ৰ দেখোন তলপটোক ৰেপ্ৰ বটন আপোনাৰ এঠাইৰে নেক্সট ষ্টেপৰ বটন উপ ক্লিক কৰো তাৰপৰা

তাপরে দেখুন অন্ডারটেকিংর পেজটি এইপরি খোলিয এখানে আপনারা এক ছোট বক্সটি রয়েছে আই আকসেপ্ট অল দি টর্মস আন্ড কন্ডি আপনার এই বকসটি ক্লিক করবে তাপরে পেজর ডাণ পটুক আপনার প্রিভিওর আপ্লিকেসন ফর্মর বটনটি মিলে যাব এই ক্লিক করি প্রিভিউর আপ্লিকেসন ফর্মর বটন উপরে ক্লিক কলাপরে ফ্রেডস দেখুন আপনার আপ্লিকেসন প্রিভিউ পেজটি এইপরি খোলিয তবে ফ্রেডস সমস্ত ভেরিফাই যদি আপোনাৰ ডিটেইলছৰে কিছু কৰেকশ্যন দৰকাৰ পঢ়িছে দেখোন এডিট অপশন আপোনাক মিজিব আপোনাৰ এই এডিট অপচন য়ুজ কৰি তাক কাৰেক কৰি পাৰিব বাকী যদি আপোনাৰ প্ৰ'ভাইড কৰি সমস্ত ডিটেইলছ গুড়িক ঠিক ৰ আপোনাৰ ডাণ পটুক থকা এই সব্মিট আপ্লিকেশ্যন বটন উপ ক্লিক কৰিবে তাপেৰে এইপৰি পপ অপ মেছেজ আছে আপোনাৰ এঠাই অ'কে বটনাৰ ক্লিক কৰিবে তাৰপৰা ফ্ৰেণ্ডছ আপোনাৰ আপ্লিকেশ্যন ফৰ্মাইলা কম্পুটৰ পি ডি এফ ৰূপে ডাউনলোড হৈ যাব দেখোন ফ্ৰেণ্ডছ আপ্লিকেশ্যন ফৰ্ম টি এই ৰ পেজৰ আপ্লিকেশ্যন ফৰ্ম ৰচি ফ্ৰেণ্ডছ ফিউচৰ ৰেফাৰেন্সপাই আপোনাৰ প্ৰিণ্টআউট বাহাৰ কৰি নিজ পাখেৰে ৰখিপাৰিব আপ্লিকেশ্যন ফৰ্মে আগু বঢ়িব দেখোন পূৰ্ব পেজু হোমৰ এক বটন টি মিলি যাব আপোন এই গো টু হোম বটন উপ ক্লিক কৰিবে তাৰপৰা মেইন ডাছবোৰ্ড পেজ টি এইপৰি খি যাব আপোনাক দেখি পাৰিব ফ্ৰেণ্ডছ আমি প্ৰত্যেক ষ্টেপ গুড়ি চকচেছফুলি কমপ্লিট কৰিছে টিক চিহ্ন লাগিচাৰিছে ফ্ৰেণ্ডছ আপনানে দেখি আপনার দেখিপার্থে আপ্লিকেসন স্টাটস এঠারে এখানে বলি বলে মেসেজটি আসি সারি